তীব্র বিতর্কত সোমাই পৰিছে তিনিচুকীয়া আৰক্ষী অধিকক দেৱজিৎ দেউৰী প্ৰথমতে ব্লেকমেলিংৰ গুছৰ তৰা মহিলাগৰাকীৰ হৈতে এতিয়া ৰিলেচনশ্বিপ থকা বুলিও স্বীকাৰতি দিছে আৰক্ষী বিষয়াগৰাকী আনহাতে আৰক্ষী অধিককৰ বিৰুদ্ধে মহিলাগৰাকীও দিছপুৰ থানাত দিছে প্ৰতাৰণাৰ গুছৰ প্ৰথমে আৰক্ষীৰ বিৰুদ্ধ কনমানি সন্তানৰ সন্মুখতেই দাগী অপৰাধীৰ দৰে ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰি আনিলে মহিলা এদিন আগলৈকে চিনি নোপোৱা ব্লেকমেইলাৰ ৰূপী এইগৰাকী মহিলাৰ কণ্ঠ সংবাদ মাধ্যমত প্ৰচাৰ হোৱাৰ পিছতেই এতিয়া সুৰ সলাই আৰক্ষী বিষয়াৰ ভাগ্য হয় তেওঁৰ সৈতে মোৰ সম্পৰ্ক আছিল তাইক লগ পাওঁতে তাই অলৰেডি বিয়া আছে কথাটো মই ক'লো আৰু মোৰো অলৰেডি মেৰিড আৰু মোৰ মেৰিজৰ কথা মজনকৈ থকা নাই তিনিচুকীয়াৰ আৰক্ষী অধীক্ষক দেৱজিৎ দেউৰীয়ে ইখনৰ পিছত সিখনকৈ পাতিছে সংবাদমেল সংবাদমেলত মনত পেলালে পুৰণি স্মৃতি সেয়া আছিল 2008-09 চনৰ কথা মই 2008-09ত মই যেতিয়া গুৱাহাটীত কৰ্মৰত আছিলোঁ তেতিয়া লগ পাইছিলোঁ কিজানি তো বেচিকেলি মই যিমান দূৰ মনত পেলাইছোঁ বা মই যিমানখিনি জানো মই তেতিয়া তেখেতক হিচাপে চিনি পাইছিলোঁ বা মোক তেনেকৈ ইণ্ট্ৰডিউচ হৈছিলে মোৰ লগত অফিচিয়েল কাম এটাত কিবা এটা আহিছিলে মই যিটো জানো তেখেতে তেতিয়া কিবা হাজবেণ্ডৰ লগত কিবা এটা ধৰণৰ অকণমান কেছ এটা হৈছিলে সেইটো কাৰণে আহিছিলে আৰু অলপ দিনৰ চিনা পৰিচয়ৰ পিছত মই কিছুমান বস্তু গম পালোঁ আচলতে নিজ মুখেৰে মোক ক'লে দুজন মানুহৰ কথা ক'লে যে তেখেতে দুবাৰ বিয়া হৈছে সন্তানৰ ডি এন এ টেষ্ট কৰাৰ প্ৰত্যাহ্বান জনোৱাৰ পিছতেই নৰম হৈ পৰা আৰক্ষী অধীক্ষকগৰাকীয়ে ক'লে এয়া আছিল দুই প্ৰাপ্তবয়স্কৰ মাজৰ সম্পৰ্ক কিন্তু যি হৈছে দুটা মেচিয়ৰ এডাল্টৰ মাজত হৈছে তেওঁলোকে পৰ্চনখন চব জানে যদি দুয়োৰে সন্মতি আছিল কিয় আঁতৰি আহিছিল দুয়ো খোলাচা কৰিলে দেৱজিৎ দেউৰীয়ে হোৱাটছআপ হোৱাটছআপবোৰ যেতিয়া আহি গ'ল তেতিয়া কথা বতৰা পতা হ'ল হয়তো মেছেজ আদান প্ৰদান হৈছিলে মই পিছত লাহেকৈ গম পালোঁ যে বহুতখিনি বস্তুত চব ৰেকৰ্ড কৰে বা যদি মই কিবা প্ৰাইভেট তেনেকুৱা দিছোঁ সেইবোৰো থৈ দিয়ে তো পিছত মই যেতিয়া এই গোটেই কথাখিনি মোৰ ফালৰ পৰাও কোৱা হ'ল যে এইটো কি কাৰণে এনেকুৱা এনেকুৱা ধৰণৰ বিহেভিয়াৰ এটা তো সেইটোতে গৈ এটা অকণমান আমাৰ ক্লেছ এটা হৈছিলে কিন্তু মহিলাই কৰা দাবী মতে সন্তানৰ পিতৃত্বৰ অভিযোগ মানি ল'বনে তেওঁ ডিএনএ কৰিব লাগিব ডিএনএ যদি হয় তেতিয়া একচেপ্ট কৰিব লাগিব ইফালে মহিলাগৰাকীয়ে নিজকে দাবী তুলিছিল এছ পি দেৱজিৎ দেউৰীৰ তেওঁ দ্বিতীয় পত্নী বুলি চ' যিটো কথা কৈ আছে যে মোৰ লগত দ্বিতীয় বিবাহ হৈছিলে মোৰ ছেকেণ্ড ৱাইফ তো এইটো ডেট ইজ টোটেলি মিনিংলেছ ছেকেণ্ড ৱাইফ বুলি হিন্দু মেলৰ কোনো তেনেকুৱা থাকিব নোৱাৰে মানে এইটো তাৰ কোনো ৰেলিভেঞ্চি নাথাকে এইটো এটা আণ্ডাৰষ্টেণ্ডিং যদি হৈছিলে তো সেইটো তেনেকুৱাকৈ থাকিব লাগিব তাতকৈ বেছি হ'ব নোৱাৰে পিছে একপক্ষীয় নহয় এতিয়া প্ৰতিপক্ষৰ কথাও শুনো এতিয়া অসমীয়া সমাজত তেখেতে মোক কৈছিলে যে এতিয়া মই ছ'চিয়েল মেৰিজ কৰিব নোৱাৰোঁ যেতিয়া মই ৰিটায়াৰ হ'ম যদি মই চিম্পল মানুহ হোৱা হ'লে কনিষ্টেবলো হোৱা হ'লে বা বিজনেছমেন হোৱা হ'লে কথা নাছিলে মই চাৰিজনী বিয়া পাতিলেও মোৰ আপত্তি নাই 2008 চনৰ পৰা সম্পৰ্ক ৰক্ষা কৰি যোৱা এবছৰমানৰ পৰা হঠাৎ পিঠি দি সন্তান নিজৰ নহয় বুলি দাবী তুলিবলৈ ল'লে এছ পি দেৱজিৎ দেউৰীয়ে 22 আগষ্টৰ দিনাখন মই তেখেতৰ তাত গৈছিলোঁ তিনিচুকীয়া তেখেতে এনেকুৱা টৰ্চাৰ কৰি থকাতকৈ ফেচ টু ফেচ হওক 5 মিনিটৰ হ'লেও মোক কথা পাতিবলৈ কি ক'বলীয়া লাগিছে আমাক এৰিব বিচাৰিছে এৰক তাৰপিছত যাওঁতে তেখেতে মই মোক লগেই নকৰিলে আমাক মোৰ সৰু ল'ৰাটো লৈ গৈছোঁ যিটো যোৱা বছৰ 20 আগষ্টত তাৰ জন্ম হওঁতে তেখেতে ৰূপৰ বাতি দ্বীপ দিছিল আমি তিনিচুকীয়া গৈছিলোঁ এই 22 তাৰিখে তেখেতে বাপেক হৈ পেলাই দৰ্জাই নুখুলিলে নিজৰ ভাষ্যৰ সমৰ্থনত মহিলাগৰাকীয়ে তুলি ধৰিছে কেতবোৰ অডিঅ' টেপিং যিবোৰত আছে পৰস্পৰ বুজাবুজিৰ বহু সাক্ষ্য সন্তানৰ পিতৃত্ব মানি লোৱাৰো বিভিন্ন তথ্য তাতোতকৈ ডাঙৰ কথা নিজৰ চৰিত্ৰক লৈও এই ফোন টেপিঙত আৰক্ষী অধীক্ষকে মুকলিকৈ প্ৰকাশ কৰিছে অকপট স্বীকাৰোক্তি সময় সুযোগ ক্ষমতাৰ ব্যৱহাৰ কৰি এসময়ত আগবঢ়াই নিয়া সম্পৰ্কৰ এতিয়া বিষময় ফল ভোগ কৰিছে আৰক্ষী বিষয়াগৰাকীয়ে পিছে আইনৰ ওপৰত গভীৰ আস্থা আৰক্ষী অধীক্ষক দেৱজিৎ দেউৰীৰ আৰু সেই কেছটো যিয়ে ইনভেষ্টিগেট কৰে আই ডোণ্ট হেভ এনি অবজেকশ্যন কাৰণ যিখিনি কৰিছোঁ মোৰ ফুল নলেজত
এজ পার প্রসিডিউর এজ পার ল করা আছে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।